কোভিডৰ মাজতে আন এক চিন্তাৰ খবৰ এবাৰ ভাৰতত বৃদ্ধি পাইছে জিকা ভাইৰাছৰ সংক্ৰমণ কেৰালা 10 জনকৈ লোক জিকা ভাইৰাছত আক্ৰান্ত হৈছে পুনেস্থিত ৰাষ্ট্ৰীয় বিজ্ঞানো বিজ্ঞান সংস্থা এনআইভিতে তথ্য পোহৰ লৈ আহিছে এনআইভি লৈ প্ৰেৰণ কৰা হৈছিল 13টা নমুনাৰ 13টা নমুনাৰ 10টাই পজিটিভ পোৱা গৈছে আক্ৰান্ত আটাই কেইগৰাকী তিৰুৱন্তপুৰমৰ বুলি জানিব পৰা গৈছে মুহূৰ্তত অন্য এক ব্ৰেকিং নিউজ কোভিডৰ মাজতে আন এক চিন্তাৰ খবৰ দেশবাসীৰ বাবে কিয়নো এতিয়া দেশত জিকা ভাইৰাছৰ সংক্ৰমণ দ্ৰুত গতিত বৃদ্ধি পাইছে কেৰালা 10 জনকৈ লোক জিকা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে পুনেস্থিত ৰাষ্ট্ৰীয় বিজ্ঞানো বিজ্ঞান সংস্থা এনআইভিতে তথ্য পোহৰলৈ আহিছে আৰু এনআইভিলৈ প্ৰেৰণ কৰা হৈছিল 13টা নমুনা আৰু 13টা নমুনাৰ 10টাই পজিটিভ পোৱা গৈছে এক চিন্তনীয় খবৰ এই মুহূৰ্তত দেশবাসীৰ বাবে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ কোভিডৰ মাজতে পুনৰ এক চিন্তনীয় খবৰ আহি পৰিছে ভাৰতত এবাৰ জিকা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি পাইছে জিকা ভাইৰাছত লোকসকল আক্ৰান্ত হৈ পৰিছে কেৰালাত কেৰালাত 10 জনকৈ লোক জিকা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে পুনেস্থিত ৰাষ্ট্ৰীয় বিজ্ঞানো বিজ্ঞান সংস্থা এনআইভি এই সমগ্ৰ তথ্য পোহৰলৈ আহিছে কিয়নো এনআইভিলৈ 13টা নমুনা প্ৰেৰণ কৰা হৈছিল আৰু এই 13টা নমুনাৰ 10টাই পজিটিভ পোৱা গৈছে 10টাই পজিটিভ পোৱা গৈছে মুহূৰ্তৰ এক চিন্তনীয় খবৰ দেশবাসীৰ বাবে আৰু আক্ৰান্ত আটাইকেইগৰাকী এতিয়া তিৰুৱন্তপুৰমৰ বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত কোভিডৰ মাজতে আন এক চিন্তনীয় খবৰ আহি পৰিছে দেশবাসীৰ বাবে আন এক ভাইৰাছে এতিয়া চিন্তিত কৰি তুলিছে দেশবাসী কিয়নো এইবাৰ আহিছে জিকা ভাইৰাছ পুনৰবাৰ জনাইছো জিকা ভাইৰাছত আক্ৰান্ত হৈছে 10গৰাকীকৈ লোক দেশৰ 10গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে জিকা ভাইৰাছত আৰু আটাইকেইগৰাকী লোক কেৰালাৰ বুলি জানিব পৰা গৈছে কেৰালাৰ তিৰুৱন্তপুৰমৰ বুলি জানিব পৰা গৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত